লোৱা আৰু ৰিভিউটো দিবা দেই কেনেকুৱা হ'ল আৰু ভিতৰত যেহেতু তিল আছে খাবলৈও অতি সুন্দৰ হ'ব খুতুলি পিঠা ৰেডি এইফালে ভাজি আছো শিঙৰা মাছ এয়া ভাজিবলৈ আছে এয়া কেৰাহীত ভাজি আছো আলু তেলতে অকণমান পাঁচফোৰণ দি আলুখিনি ভাজি ললো আগতে অলপ দেৰি এতিয়া কেঁচা বিলাহী এটা কাটি দিলো টুকুৰাকে এনেদৰে সোৱাদ অনুসৰি নিমখ হালধি আৰু অকণমান জিৰা গুৰি দি অলপ সময়ৰ কাৰণে ভাজি লম তাৰ পিছত দিম ইয়াতে গৰম পানী আৰু গৰম পানীখিনি ভালদৰে উতল অহাৰ লগে লগে ইয়াতে দি দিম মাছকেইটা এয়া উতলি আছে ধুনীয়াকৈ এতিয়া ইয়াতে দি দিছো শিঙৰা মাছকেইটা ফ্ৰাই কৰি দিয়া একেবাৰে সিম্পলকে বনাইছো কিন্তু এনেদৰে বনোৱা শিঙৰা মাছৰ জোলকণ খাবলৈ কিন্তু অতি সোৱাদ লগা হয় আৰু এতিয়া ঢাকনখন লগাই দিম আৰু খুব ধুনীয়াকৈ উতলি গৈছে এইখিনি সময়তে ইয়াতে দি দিছো মান ধনিয়া পাত কেইটামান চিঙি দিছো এনেদৰে খুব ধুনীয়া গোন্ধ এটা ওলাব এয়া শিঙৰা মাছৰ জোল উতলি আছে হৈ গৈছে আৰু ভাতটো বনাই আছো আৰু লগতে আৰু এটা কামো কৰি লওঁ পিঠাগুৰি কেইটামান খুন্দি লওঁ ৰাতিপুৱাই তিয়াই থৈছিলো চাউল বৰা চাউল খুতুলি পিঠা বনাবলৈ বুলি আৰু কাৰেণ্টটো থাকোতে এতিয়া লগে লগে খুন্দি লওঁ একো ভৰসা নাই কাৰেণ্টৰ এই থাকে এই যায় সেইকাৰণে এতিয়া পিঠাগুৰি কেইটা খুন্দি লওঁ তাৰ পিছত আপোনালোকক দেখুৱাম কেনেদৰে মই খুতুলি পিঠা বনাও আৰু আজি মই খুতুলি পিঠা বনাম দ্বিতীয়বাৰৰ কাৰণে প্ৰথমবাৰ শিকাইছিলে শাহুমাই এখেতে বিৰাট ভাল পায় খুতুলি পিঠা খাই মই বৰ ভাল পাওঁ লগতে সেইকাৰণে শাহুমাই শিকাই দিছিলে আৰু আজি বহুত বছৰৰ মূৰত বনাবলৈ লৈছো কেনেকুৱা হয় গম নাপাওঁ প্ৰথমে এতিয়া পিঠাগুৰিখিনি খুন্দি লওঁ তাৰ পিছত আপোনালোকক দেখুৱাম কেনেদৰে বনাম আৰু লগতে কেনেকুৱা হ'ল তাৰ ৰিভিউটো দিম এওঁৰ হতুৱাই ঠিক আছে তেতিয়াহলে আপোনালোকে ভিডিওটো চাই থাকিব আৰু এয়া বৰা চাউলখিনি মই 4 ঘণ্টা মানৰ কাৰণে পানীত তিয়াই টুকি ৰাখিছিলো এটা খৰাহিত আৰু এতিয়া পিঠাগুৰিখিনি খুন্দি লওঁ ভালকে জৰজৰীয়া হৈ গৈছে এইখিনি এতিয়া কম কমকে লৈ খুন্দি লওঁ বৰা চাউল যেহেতু সেইকাৰণে মিক্সিৰ তলিটোত লাগি ধৰে আৰু মই চামুচ এখনেৰে এনেদৰে উলিয়াই খৰচীয়াখিনিৰ লগত মিলাই মিলাই খুন্দিছো তেতিয়া সোনকালে কৰিব পাৰি আৰু এয়া পিঠাগুৰিখিনি খুন্দা হৈ গ'ল এতিয়া ফ্ৰিজত ভৰাই থৈ অলপ দেৰিকে বনাম লগে লগে মিক্সি বাতি ধুই মেলি চাফা কৰি লৈছো আৰু এতিয়া ভাত পানী খাই মেলি লওঁ তাৰ পিছত তিলখিনি ৰেডি কৰি ল'ব লাগিব আৰু খুতুলি পিঠা বনাম ভাত পানী খাই বৈ আপোনালোকক দেখুৱাই আছো পিঠাগুৰি খুন্দা হৈ গ'ল আৰু এতিয়া এই তিলখিনি মই অকণমান ভাজি লওঁ আৰু খুব এইখিনি মই ভালদৰে ধুই মেলি শুকুৱাই ৰাখিছিলো ৰ'দত অকণমান ভাজি লওঁ এতিয়া তাৰপিছত মিক্সিত খুন্দি গুড়ি কৰি লওঁ ধুনীয়াকৈ গোন্ধ এটা ওলাইছে বেছি দেৰি ভাজিব নালাগে নামমাত্ৰ ভাজিলেই হৈ গ'ল ইয়াৰ পৰা যেতিয়া ধুনীয়া গোন্ধ এটা ওলাব ভজা ভজা ইমানখিনিলৈকে ৰাখিলেই হ'ল এতিয়া গেছটো অফ কৰি দিছোঁ এয়া তিলখিনি খুন্দি ল'লোঁ আৰু ইয়াতে বাতিটোতে উলিয়াই লৈছোঁ এতিয়া আৰু ইয়াতে এতিয়া এয়া গুড় লৈছোঁ ভালদৰে মিক্স কৰি লৈছো গুড়ৰ লগত তিল আৰু গুড়ৰ এই মিক্সাৰ লৈছো পিঠাগুৰি আৰু লগতে এয়া লৈছো গুড় মই পানীত গলাই লৈছো পানীৰ লগত মিক্স কৰি লৈছো পনীয়া কৰি গুড়ৰ পানীখিনি আমি একেলগে ঢালি নিদিওঁ অলপ অলপ কৰি সানি ল'ম আৰু যিহেতু বৰা চাউলৰ পিঠাগুৰি সেইকাৰণে বহুত বেছি পানীও দৰকাৰ নহয় আৰু গোটেইখিনি এতিয়া আটা মঠাৰ দৰে ৰেডি কৰি ল'ম কিন্তু তাতকৈ অকণমান ঢিলা কৰি ৰাখিব লাগিব আৰু এয়া আমাৰ ডোটো ৰেডি হৈ গ'ল আৰু এতিয়া ইয়াতে মিলাইছো মই আধা চামুচ ঘি আৰু এইটো একদম অপচনেল হয় আজি মোৰ ফালৰ পৰা এড কৰিছো ঘি দিলে অকণমান টেষ্টটো বেছি ভাল হয় সেইকাৰণে দি দিছো এক্সপেৰিমেণ্টটো চলাইছো লগতে আৰু গোটেইখিনি এতিয়া সানি অকণমান সময়ৰ কাৰণে ঢাকি ৰাখিম এয়া প্ৰথমতে এতিয়া অকণমান পিঠাগুৰি লৈ লাডু কৰি লৈছো লাডু এটাৰ নিচিনা কৰি লৈ হাতেৰে মোহাৰি এনেদৰে চেপেটা কৰি ল'ম আৰু এতিয়া ভিতৰখন অকণমান হেঁচা মাৰি দিছোঁ যাতে ইয়াতে গুড় তিলৰ মিশ্ৰণখিনি সুমুৱাই দিব পাৰোঁ এতিয়া দুইটা মূৰ বন্ধ কৰি আঙুলিৰে ছাইডকেইটা এনেদৰে হেঁচা মাৰি দিছোঁ আৰু খুতুলিৰ চেপত বনাই লৈছোঁ এয়া ৰেডি হৈ গ'ল আৰু তেনেদৰে বাকীখিনিও বনাই ল'ম আৰু এটা লৈ লৈছোঁ আপোনালোকক দেখুৱাইছোঁ লাডু কৰি লৈছোঁ এনেদৰে গোল কৰি লৈছোঁ গোল কৰি অকণমান গাঁত টাইপৰ কৰি ল'ম এইখিনিতে ইয়াতে সুমুৱাই দিম গুড় আৰু তিলৰ মিক্সাৰটো
এনেদৰে মই বনাই ল'ম বাকী কেইটাও এয়া বনাই হৈ গৈছে এতিয়া অলপ অলপ কৰি ভাজি লওঁ আৰু পিঠাবোৰ এয়া ভাজিলো এতিয়া ভাজি লওঁ তেলখিনি গৰম হোৱাত এতিয়া পিঠাকেইটা মিডিয়াম ফ্লেমত ভাজি ল'ম আৰু পটককৈ লৰাই দিব নালাগে অলপ সিজাৰ পাছতহে ইলুটি কৰি দিব লাগে এয়া হৈ গৈছে এতিয়া খুব ধুনীয়া হৈছে কালাৰকেইটা আৰু ভিতৰত যিহেতু তিল আছে খাবলৈও অতি সুন্দৰ হ'ব আৰু একেলগে মই কেইবাটাও পিঠা ভজা নাই আৰু একেলগে যদি সৰহকৈ দি দিয়া হয় তেতিয়াহ'লে ইটোৰ গাত সিটো লাগি যাব পাৰে সেইকাৰণে কমাই বনাব লাগে আৰু লাহে লাহে লুটিয়াব লাগে নহ'লে ভিতৰৰ তিলখিনি ওলাই আহিব পাৰে আৰু একেদৰে মই বাকীখিনিও ভাজি লৈছোঁ সুতুলি পিঠা ৰেডি সুতুলি পিঠা আৰু সাইজবোৰ মই বেলেগ বেলেগ কৰিছো সুতুলি পিঠা এইফালে বনালো এইকেইটা সুতুলিৰ শেপত আৰু এইফালে ইয়াতে মিক্সিং সুতুলি আৰু ৰাউণ্ড শেপ ইমানখিনি ৰেডি কৰিলো আৰু আপোনালোকে বনাব আৰু খুবেই সুন্দৰ এই পিঠাবিধ খাবলৈ মই বিৰাট ভাল পাওঁ আৰু আপোনালোকৰ কোনে কোনে খাই ভাল পায় বাৰু বলক তেতিয়াহ'লে তেওঁক এটা টেষ্ট কৰাও আৰু আপোনালোককো দেখুৱাও তেওঁক এতিয়া খাবলৈ দিওঁ একাপ চাহৰ লগত ৰিভিউটো দিবানে তেওঁক এতিয়া দি থৈ আহোঁ চাহকাপ লোৱা আৰু ৰিভিউটো দিবা দেই কেনেকুৱা হ'ল অকল এয়া তোমাৰ কাৰণে বনাইছো আকৌ সুতুলি পিঠা ইমান বছৰৰ মূৰত পাৰিবা পাৰিবা তুমিও খাব পাৰিবা কেনেকুৱা হৈছে কোৱা বঢ়িয়া বঢ়িয়া একদম ফাইন আৰু 100ৰ ভিতৰত কিমান পাইছো 100ৰ ভিতৰত 98 আৰু 2 মাৰ্কছটো কেলে এইটো চাফচিকুণৰ কাৰণে মানে এইটো মানে হেৰিটো কাৰণে সাইজটো কাৰণে হয় নে সাইজটোৰ কাৰণে সেইটো মানে সুতুলিটো নিচিনা পুৰা হোৱা নাই হয় নে নাই ঠিক আছে ভালে আছে আৰু জিয়াই কৰিবা যে টেষ্ট কৰিবা আৰু জিয়াই জিমনাষ্টিকৰ পৰা আহি একেবাৰে এতিয়া জুৰুলি হয় নহয় বহুত ভাগৰ লাগিলে আজি হেল্ল' এভৰিৱান আজি সুতুলি পিঠা বনালো আৰু আপোনালোককো দেখুৱালো কিন্তু টেষ্ট কৰিবলৈহে দিব নোৱাৰিলো আপোনালোকেও বনাই চাব আৰু খাই কেনেকুৱা পাই কমেন্ট কৰি জনাব আৰু আজি ভিডিঅ'টো কেনেকুৱা লাগিলে হেতু কমেন্টত জনাব লগতে যদিহে ভাল লাগিলে তেতিয়াহ'লে লাইক এটা কৰি দিব আৰু লগতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব নতুন ভিউৱাৰসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়াহে মোৰ আহিব লগা নতুন নতুন ভিডিঅ'বোৰৰ নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাব আৰু সকলোলৈকে ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জনালো আৰু সকলোৰে জীৱনবোৰ সুন্দৰ হওক সুখৰ হওক তাকে কামনা কৰিছো পুনৰ লগ পাম আকৌ এটি নতুন ভিডিঅ' বা ব্লগৰ সৈতে আজিলে বাই বাই